বন্ধু সকল মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ হাতত থকা এই ফুলকেইপাহ বন্ধুসকল আপোনালোকে হয়তো চিনি পাইছে নহয়নে? এইকেইপাহ হৈছে বকুল ফুল। কি যে সুন্দৰ গোন্ধ বকুল ফুল! বকুল ফুল বুলি শ্ৰীকৃষ্ণ ভগৱানৰ আটাইতকৈ প্ৰিয় ফুল। গতিকে আমি যেতিয়াই ক'ৰবাত বকুল ফুল পৰি থকা দেখোঁ, বকুল ফুল বোলে এপাহ হ'লেও উঠাই ল'ব লাগে বোলে, কাৰণ এইটো ভগৱান শ্ৰীকৃষ্ণৰ খুব প্ৰিয় বুলি কোৱা যায়। আমি সাধাৰণতে দেখোঁ বকুল ফুল নামঘৰৰ প্ৰায়ে থকা মই দেখিছোঁ, বাটচৰা বা গেটৰ মুখত, নহয়নে বন্ধুসকল? আপোনালোকেও হয়তো দেখিছে কি যে এটা মৃদু সুগন্ধি নাকত আহি লাগিছে মোৰ। আজি ৰাতিপুৱা মই নামঘৰলৈ গৈছিলোঁ, নামঘৰলৈ যাওঁতে এই বকুল ফুলকেইপাহ লৈ আহিছিলোঁ। মই যেতিয়াই ক'ৰবাত দেখোঁ বকুল ফুল, তেতিয়া তাৰ দুপাহমান সদায় উঠাই লৈ আনোৱেই। কি ভাল হয় মই নাজানো, কিন্তু গোন্ধটো মোৰ বৰ প্ৰিয়, সেইকাৰণে মই আনো। আপোনালোকেও হয়তো আনি পাইছে, নহয়নে বন্ধুসকল? বকুল ফুলৰ গুটিও আহে সৰুকৈ। গুটিটো অৱশ্যে এতিয়া মোৰ হাতত নাই, কেতিয়াবা যদি সুবিধা মিলে তেতিয়াহ'লে মই আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। আৰু বকুল ফুলৰ গছৰো ভিডিঅ' এটা মই বনাম বুলি ভাবি আছোঁ, কিন্তু আজি খুব খৰধৰ হৈ থকাৰ কাৰণে খৰখেদাকৈ যেতিয়া মই আহিলোঁ নামঘৰৰ পৰা, সেই গছজোপাৰ ভিডিঅ' ৰেকৰ্ডিং কৰি আনিব নোৱাৰিলোঁ বন্ধুসকল। গতিকে নিশ্চয় কোনোবা এদিনত বকুল ফুলৰ গছৰ সৈতে বকুল ফুলৰ গুটি আমি শ্বেয়াৰ কৰিম, নহয় জানো বন্ধুসকল? মই শুনিছোঁ অৱশ্যে বকুল ফুল বুলি খুব ঔষধি, বকুল ফুলৰ যিটো ছাল সেইটো বোলে মানুহৰ দাঁতৰ বিষৰ কাৰণে এটা ঔষধি ঔষধ হিচাপে বোলে আয়ুৰ্বেদিকত ব্যৱহাৰ কৰে বুলি মই শুনিছোঁ। ইয়াৰ এই কথাষাৰত কিমান সত্যতা আছে মই নাজানো অৱশ্যে, কিন্তু মই শুনাহে কথা। বন্ধুসকল, মই আজি এই ভিডিঅ'টো দিছোঁ, প্লিজ আপোনালোকে মোৰ এই ভিডিঅ'টো লাইক কৰি দিয়ক, মোৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক, মোক কমেণ্ট কৰক মোৰ ভুলবোৰ দেখাই দিবৰ কাৰণে, বা মই কেনেকৈ ভাল কৰিম এই দেখাবৰ কাৰণে মোক কমেণ্ট কৰি জনাওক। আৰু প্লিজ বন্ধুসকল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, প্লিজ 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 বন্ধুসকল। আপোনালোকে বহুতে হয়তো নামঘৰৰ সন্মুখত এই গছজোপা দেখিছেই, নহয়নে বন্ধুসকল?